आप देख रहे हैं ब्रेकिंग न्यूज, जनता की हर आवाज, प्राइम टाइम न्यूज, सरकार जनता की हर आवाज आप तक पहुंचाएगी हर खबर। आईबीएन 24 न्यूज झारखंड। ए भाई को ये रुकिया से कुल किता से कुल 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 दबो किधर है, दबो किधर है, ए भले ओए ना आना उधर के ना उठाओ ए भले, ये माने मालिक को डका से बंदो लाइन ने गाओ ना सब बोले तलट किता तलट बोले जा ড্রাগসৰ বিৰুদ্ধে আমাৰ যিটো অপাৰেচন হেতু আমাৰ অব্যাহত আছে আৰু আমি সদায় যিটো নিচাযুক্ত অবৈধ যি সামগ্ৰী আছে তাৰ বিৰুদ্ধে আমাৰ অভিযান প্ৰতিদিনতে আমাৰ অভিযান চলি থাকে আৰু সেই অভিযানৰ এটা বিশেষ অংশস্বৰূপে আজি সোনাই থানাৰ এৰিয়াত আৰক্ষী থানাৰ প্ৰভাৰীৰ নেতৃত্বত এটা অভিযান চলিছিলে আৰু সেই অভিযানকালত আমি তিনিজনকৈ ব্যক্তিক এৰেষ্ট কৰিবলৈ সক্ষম হৈছোঁ। তাৰে এজন হ'ল বেবুল হুছেইন এলিয়াছ কালা, তেওঁৰ ঘৰ শহীদপুৰত। তাৰপিছতে আমি আনজন ব্যক্তি আব্দুল তাহিৰ লস্কৰ, তেখেতকো আমি এৰেষ্ট কৰিছোঁ আৰু তাৰ লগতে আব্দুল হুছেইন লস্কৰ আৰু এলিয়াছ চিবলু, তেওঁকো আমি ধনীপুৰ ৱাৰ্ড নম্বৰ 9 সোনাইৰ পৰা আমি তেওঁক আমি এৰেষ্ট কৰিছোঁ আৰু তেওঁলোকৰ পৰা 16টা চাবোনৰ বাকচত আমি হিৰইন চাছপেক্টেড টু বি হিৰইন আমি তাৰ পৰা জব্দ কৰিছোঁ। এ ভাই কো এ ৰুকি আছে কুল কিটা আছে কুল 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 দেখো কি দৰে দেখো কি দৰে এ ফালে ঐ না না ওদিকে না উঠাও এ ফালে এ মানে মালিকক ডকা আছে বন্ধু লাইন লাগাও না সবাই आप देख रहे थे ब्रेकिंग न्यूज, प्राइम टाइम सच और जनता की हर आवाज। आप देखते रहिए आईबीएन 24 न्यूज झारखंड। हर खबर से अपडेट रहने के लिए हमारे यूट्यूब चैनल को लाइक कमेंट शेयर कीजिए।